প্রিয়ম পল্লবীক মাননি দিব নোৱাৰা অভিনন্দন থিয়েটাৰৰ বিৰুদ্ধে ৰাজ্যৰ থানাই থানাই গোচৰ। জাগিৰো দুধনৈৰ পাছত এবাৰ লক্ষীমপুৰত আয়োজক সমিতিৰ গোচৰ। লক্ষীমপুৰৰ 12খন আয়োজক সমিতিৰ পৰা লাখ লাখ টকাৰ আগধন লৈ থিয়েটাৰ প্ৰদৰ্শন কৰিবলৈ নাহিল অভিনন্দন থিয়েটাৰ। কলা কুশলি অভিনেতা অভিনেত্ৰী আহিব বুলি ৰৈ ৰৈ আমনি লাগিল লক্ষীমপুৰৰ হন্তপুৰ গাঁৱৰ আয়োজকৰ। পাছে আগধন হিচাপে 1,15,000 টকা লোৱা দলটো অহাৰ কোনো উমান নেদেখি গাঁঠিৰ ধন ভাঙি টিকট কিনা দৰ্শকক হাত জোৰকৈ ক্ষমা খুজিলে আয়োজকে। পোনপ্ৰথমে সমূহ লক্ষীমপুৰবাসী ৰাইজৰ ওচৰত হাত জোৰ কৰি ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। অভিনন্দন থিয়েটাৰ প্ৰযোজক সমিতিৰ গাফিলতিৰ কাৰণে থিয়েটাৰ প্ৰদৰ্শনীৰ পৰা তেওঁলোক বিৰত থাকিব লগা হৈছে। আমি পুনৰ অসমৰ ভ্ৰাম্যমান জগতৰ এখন আগশাৰী নাটক ৰাজতিলক থিয়েটাৰৰ লগত কথা পাতিছোঁ, ইতিমধ্যে প্ৰায় চূড়ান্ত হৈছে। আমি তাৰিখটো চূড়ান্ত হ'লেই আপোনালোকক অৱগত কৰিম। আপোনালোকে আমাৰ ওপৰত বিশ্বাস ৰাখক, আমি যৎপৰোনাস্তি আছোঁ, চেষ্টা কৰি আছোঁ। চুক্তিমতে ধন আদায় নিদিয়া অভিনন্দন থিয়েটাৰৰ কাহানী বাই মুখা খুলি থৈছে অভিনেত্ৰী প্ৰিয়ম পল্লৱীয়ে। আমি শাৰীৰিক মানসিকভাৱে সম্পূৰ্ণ লাগি যাওঁ এখন থিয়েটাৰত 9 মাহ দি পেলাই। গতিকে তেখেতেও মোৰ যিটো ত্যাগ, সেই ত্যাগৰ কোনো মূল্য বুজি নাপালে। কিন্তু অভিনেত্ৰীগৰাকীৰ অভিযোগৰ সঠিক অনুধাৱন কৰিব নোৱাৰাৰ বাবে লতি ঘটি হৈছে লক্ষীমপুৰৰ এইখন আয়োজক কমিটিয়ে। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰিয়ম পল্লৱীক মাননি দিব নোৱাৰা অভিনন্দন থিয়েটাৰৰ বিৰুদ্ধে ৰাজ্যৰ থানাই থানাই গোচৰ। জাগিৰো দুধনৈৰ পাছত এবাৰ লক্ষীমপুৰত আয়োজক সমিতিৰ গোচৰ। লক্ষীমপুৰৰ 12খন আয়োজক সমিতিৰ পৰা লাখ লাখ টকাৰ আগধন লৈ থিয়েটাৰ প্ৰদৰ্শন কৰিবলৈ নাহিল অভিনন্দন থিয়েটাৰ। কলা কুশলী অভিনেতা অভিনেত্ৰী আহিব বুলি ৰৈ ৰৈ আমনি লাগিল লক্ষীমপুৰৰ হন্তপুৰ গাঁৱৰ আয়োজকৰ। পাছে আগধন হিচাপে 1,15,000 টকা লোৱা দলটো অহাৰ কোনো উমান নেদেখি গাঁঠিৰ ধন ভাঙি টিকট কিনা দৰ্শকক হাত জোৰকৈ ক্ষমা খুজিলে আয়োজকে। পোনপ্ৰথমে সমূহ লক্ষীমপুৰবাসী ৰাইজৰ ওচৰত হাত জোৰ কৰি ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। অভিনন্দন থিয়েটাৰ প্ৰযোজক সমিতিৰ গাফিলতিৰ কাৰণে থিয়েটাৰ প্ৰদৰ্শনীৰ পৰা তেওঁলোক বিৰত থাকিব লগা হৈছে। আমি পুনৰ অসমৰ ভ্ৰাম্যমান জগতৰ এখন আগশাৰী নাটক ৰাজতিলক থিয়েটাৰৰ লগত কথা পাতিছোঁ, ইতিমধ্যে প্ৰায় চূড়ান্ত হৈছে। আমি তাৰিখটো চূড়ান্ত হ'লেই আপোনালোকক অৱগত কৰিম। আপোনালোকে আমাৰ ওপৰত বিশ্বাস ৰাখক, আমি যৎপৰোনাস্তি চেষ্টা কৰি আছোঁ। চুক্তিমতে ধন আদায় নিদিয়া অভিনন্দন থিয়েটাৰৰ কাহানী বাই মুখা খুলি থৈছে অভিনেত্ৰী প্ৰিয়ম পল্লৱীয়ে। আমি শাৰীৰিক মানসিকভাৱে সম্পূৰ্ণ লাগি যাওঁ এখন থিয়েটাৰত 9 মাহ দি পেলাই। গতিকে তেখেতেও মোৰ যিটো ত্যাগ, সেই ত্যাগৰ কোনো মূল্য বুজি নাপালে। কিন্তু অভিনেত্ৰীগৰাকীৰ অভিযোগৰ সঠিক অনুধাৱন কৰিব নোৱাৰাৰ বাবে লতি ঘটি হৈছে লক্ষীমপুৰৰ এইখন আয়োজক কমিটিয়ে। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।